মুনিন বৰকটকী ডাঙৰীয়াৰ সাংবাদিক জীৱনৰ বিষয়ে চমুতে কোৱা বৰ অসুবিধা। কিন্তু তথাপিও মনৰ মাজত সদায় স্থায়ী হৈ থকা যাৰ ব্যক্তিত্বৰ প্ৰভাৱ কম বেছি পৰিমাণে অসমৰ সাংবাদিক জগতত পৰিছে আৰু ময়ো তেখেতৰ ওচৰত বহু কথাত ঋণী হৈ আছোঁ কাৰণেই তেখেতৰ বিষয়ে ক'বলৈ পালে সন্তোষ পাওঁ। মুনিন বৰকটকী ডাঙৰীয়া খুব আমাৰ দৰে আমাৰ মাজত থকা মাধ্যম সংবাদ মাধ্যমৰ লগত একেৰাহে জড়িত হৈ নাছিলে, কিন্তু হ'লেও ময়ো এই 50 বছৰৰ অধিককাল সাংবাদিকৰ লগত জড়িত হৈ মই যেনেকৈ লক্ষ্মীনাথ ফুকন, হৰেন্দ্ৰনাথ বৰুৱা মোৰ গুৰু বুলি মই ক'বলৈ পাৰোঁ, মুনিন বৰকটকীয়েও মোৰ মানস জগতত যথেষ্টখিনি প্ৰভাৱ বিস্তাৰ কৰিছিল সাংবাদিক হিচাপে। তেখেতক মই ক'লোঁ নহয় যে তেখেতক আমি আমাৰ মাজৰ এজন সাংবাদিক হিচাপে পোৱা নাই যদিও সৰহভাগ কাল তেখেতে কেন্দ্ৰীয় চৰকাৰৰ লগত 10 বছৰ, ৰেডিঅ'ৰ লগত বাৰ্তা সম্পাদক হিচাপে 5 বছৰ, অসম চৰকাৰৰ প্ৰচাৰ বিভাগত কাম কৰিলে, একেবাৰে আৰম্ভ কৰিছে আপোনাৰ মাধৱ চন্দ্ৰ বেজবৰুৱাৰ সম্পাদিত বাহিৰ লগত, সেইটো সম্ভৱতঃ যিমান দূৰ মনত পৰে 38-39 চন। তাৰপিছত তেখেতে সেই সময়ত কলিকতাত বাহিৰ লগতো পিছলৈ জড়িত হৈ পৰে আৰু আপোনাৰ অসমীয়া কাগজখন যেতিয়া দৈনিক হয় দেৱকান্ত বৰুৱাৰ সম্পাদনাত, তেতিয়া তেখেতে সহকাৰী সম্পাদক হিচাপে ইয়াত দেৱকান্ত বৰুৱাৰ লগতো কাম কৰে। সেইবিলাক ক'লে আৰু মই নাযাওঁ, কিন্তু খুব কম সময় তেখেতে তাত কাম কৰিলোঁ। কি কাৰণে তেখেত তাৰপৰা আঁতৰি গ'ল, কাৰণ তেখেতৰ এনেকুৱাও হ'ব পাৰে তেওঁৰ যিটো ব্যক্তিত্ব, সেই ব্যক্তিত্ব হয়তো সীমিত হৈ থাকিব নোখুজিব পাৰে, আৰু ক্ৰমে ক্ৰমে তেখেতৰ ব্যক্তিত্বৰ কাৰণেই তেখেতে কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ তথ্য সম্প্ৰসাৰণ বিভাগৰ প্ৰচাৰ বিভাগৰ তেখেতে গুৰু দায়িত্ব বহন কৰি এজন অসমীয়া হিচাপে নিজকে আৰু গৌৰৱ প্ৰতিষ্ঠা কৰাৰ লগতে অসমকো গৌৰৱান্বিত তেওঁ কৰিছিল। আৰু সেইটোৱে অকল নহয়, প্ৰচাৰ বিভাগৰ মানে আপোনাৰ আকাশবাণীৰ নিউজ সম্পাদক বা বাৰ্তা সম্পাদক হিচাপে মুনিন বৰকটকী ডাঙৰীয়াই তেখেতে কাৰ্যনিৰ্বাহ কৰি এনেক ধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিছিল, সফল হৈছিল। তাৰপিছত তেখেতে গুৱাহাটী ইউনিভাৰ্চিটি সাংবাদিকতা বিভাগৰ লগত 92 আৰু 93 চনত যোগদান কৰি অসমত সাংবাদিকতা শিক্ষাৰ সম্পৰ্কেও তেখেতে এটা অৰিহণা যোগাই গৈছে। এতিয়া বৰকটকী ডাঙৰীয়া আমাৰ কিয় ইমান আপোন, মই কেইটামান এটা উদাহৰণ দিওঁ। এদিন মই প্ৰায়ে তেখেতৰ ঘৰলৈ সুবিধা পালে, সময় পালে তেখেতৰ গুৰিলৈ যাওঁ, কথা পাতি ভাল পাওঁ, কাৰণ তেখেতে সমস্যাবিলাকৰ নিৰপেক্ষ বিশ্লেষণ, দূৰদৰ্শিতা আৰু এই বিশ্লেষণৰ যিটো গভীৰতা, এইবিলাকে মোক বিশেষভাৱে আকৰ্ষিত কৰিছে। এদিন গৈ ওলাইছোঁ পুৱাই, তেওঁৰ কাগজ পত্ৰবিলাক পৰি আছে, এখন কাগজৰ মাষ্টহেডটো ওপৰৰ হেৰিটো ঢাকি মোক ক'লে, এইখন কাগজ ক'ৰ পৰা ওলাইছে কওকচোন। তাত দেখিলোঁ গোটেই প্ৰায় আপোনাৰ 6-7টা সংবাদ আছে, তাৰ এটাটো তাত অসমৰ বিষয়ে এটাও প্ৰবন্ধ মানে এটাও বাতৰি নাই। আনকি তেতিয়া দিবাগৰ গোস্বামী DPI আছিলে, তেখেতৰ দৰে মানুহজনৰ পৰলোক হোৱা স্বত্বেও তেখেত তাত সন্মুখত কোনো ধৰণৰ বাতৰি নাছিল। তেতিয়া মোক ক'লে, ভাগৱতী এইখন ক'ৰ পৰা ওলাইছে কাগজ, মই বোলো এইখন মই জানো কিয় কাগজখনৰ, কাৰণ ছপা দেখিলেই গম পাওঁ এইখন
অসমৰ কাগজ নাম নকওঁ কিন্তু মই তেতিয়া আপোনাৰ মই ধৰিব পৰা নাই মই নিজকে অলপমান তেখেতৰ চালবলৈ চাওঁ আপোনালোকে কাগজ উলিয়াই এইখন গুৱাহাটীৰ পৰা প্ৰকাশিত কাগজ অথচ গুৱাহাটী অসমৰ লাগতিয়াল বাতৰিটোৱে নাই তেনেহ'লে বাতৰি কাকতে কাৰ স্বাৰ্থ পূৰণ কৰিবলৈ গৈছে কাক সেৱা কৰিছে মই মানুহজনৰ এই যে দৃষ্টিভংগীটো মই এটা সাধাৰণ উদাহৰণ দিছোঁ এনেকুৱা উদাহৰণ বহুতো আছে কাৰণ মোৰ জীৱনত প্ৰায় 30 বছৰ অধিককাল তেখেতৰ লগত মোৰ সম্পৰ্ক হৈছে আৰু তেখেতৰ কৰ্মজীৱন প্ৰায় 2.5 বছৰ হ'ব 30 বছৰ তেখেত সক্ৰিয়ভাৱে চৰকাৰী বা প্ৰচাৰ বিভাগ বা অন্যান্য সাংবাদিকৰ লগত জড়িত হৈছিল আৰু পিছতো সামাজিক জীৱনৰ এটা বিশেষভাৱে প্ৰভাৱ আছিল মই আগতেই কৈছোঁ যে তেখেতৰ দৃষ্টিভংগী বিষয়বস্তু বিশ্লেষণ দূৰদৰ্শিতা এইবিলাক আছিল তেখেতৰ এটা বিশেষ গুণ আৰু অধ্যয়নশীলতা আৰু সেইটো কাৰণেই অধ্যয়নশীলতাৰ কাৰণেই তেখেতৰ মানসিক যিটো বুৎপত্তি বিস্তৃতি সেই বিস্তৃতিটোৱে আমাক বিশেষভাৱে গভীৰভাৱে আকৰ্ষিত কৰিছে আৰু আজি গোলা আৰ্কিপেলৰ দৰে কিতাপ ওলোৱাৰ লগতে মস্ত কিতাপ মই অহাৰ লগে লগে তেখেতক দিলোঁ এখন পঢ়ি দিয়ক তেখেতে ততালিকে মোক নতুন সময়ে মই কাম কৰোঁ তেখেতে তাৰ এটা ৰিভিউ লিখি দিলে এই যে অধ্যয়নশীলতা আৰু এটা নিজকে মনটো নতুনৰ লগত জড়িত কৰি ৰখা এইটো এটা তেখেতৰ ডাঙৰ গুণ আছিল আৰু সাংবাদিক জীৱনতো তেখেতে এইটো গুণৰ কাৰণে সাংবাদিকতাৰ উৎকৰ্ষৰ ফললৈ এক্সেলেঞ্চৰ ফালে লৈ যাব পাৰিছিল আজি এলভিন টফলাৰৰ দৰে এলভিন টফলাৰৰ দৰে মানুহে কৈছে যে আধুনিক যুগত সাংবাদিকতাৰ উৎকৰ্ষৰ কাৰণে এক্সেলেঞ্চৰ কাৰণে ইয়াৰ এটা মানে আপোনাৰ ইয়াক আপোনাৰ এনৰিচমেণ্ট অফ জাৰ্ণেলিজিম অৰ্থাৎ জাৰ্ণেলিজিমক এনৰিচ কৰিব লাগিব ঋদ্ধ কৰিব লাগিব সমৃদ্ধ কৰিব লাগিব তাক বিষয়বস্তু লোৱা এই বস্তুটো মুনীৰ বৰকটকীয়ে কেতিয়াবা এবাৰ কৈ আছে যেনে এবাৰ অসম সাহিত্য সভাই বাতৰি কাকতৰ উপস্থাপন বিষয়বস্তু সম্পৰ্কত এটা আলোচনা চক্ৰ কৰিছিল তেজপুৰত মই তাতো অংশীদাৰ আছিলোঁ তেখেতৰ লগত মই গৈছিলোঁ তেতিয়া এই উপস্থাপন তথা লেআউট কেনেকৈ কাগজখন মানুহৰ প্ৰতি আকৰ্ষিত কৰিব সেই বস্তু তেওঁ সুন্দৰভাৱে ব্যাখ্যা কৰিছিল এজন মানুহৰ সাংবাদিকতাৰ ফালে ভাল জ্ঞান গভীৰ জ্ঞান নাথাকিলে বাস্তৱ জ্ঞান নাথাকিলে এই বিজ্ঞান বাতৰি কাকত সদায় এটা বিজ্ঞান ইটি যদিও সঁচাকৈ মানুহৰ এক্সপ্ৰেশ্যন প্ৰকাশ কৰাৰ এটা মাধ্যম কিন্তু সেই প্ৰকাশটো কেনেকৈ কৰিব আৰু সেই প্ৰকাশ কৰা বস্তুটো কাগজৰ যোগেদি পোৱাৰ ছপাৰ মাধ্যমত কেনেকৈ দিব এতিয়া নানা ধৰণৰ মাধ্যম হৈছে যেনে নানা ধৰণৰ মাধ্যম মানে মই এইটো কথা মনে কৰিছোঁ যে আপোনাৰ ছ'চিয়েল মিডিয়া হৈছে এতিয়া আপোনাৰ ইলেক্ট্ৰনিক টিভি চেনেল টেনেল হৈছে আগতে বিশেষভাৱে প্ৰিণ্ট মিডিয়াৰ ওপৰতে সীমাবদ্ধ হৈ আছিল আৰু সেইকাৰণে আপোনাৰ ৰেডিঅ'ৰ যিটো ইনফ্লুয়েঞ্চ প্ৰভাৱ সমাজত বিস্তৃত হৈছিল ইয়াৰ যোগেদি মানুহৰ সমাজক প্ৰভাৱান্বিত কৰা হৈছিল সেইকাৰণে মানুহৰ প্ৰিণ্ট মিডিয়াৰ ওপৰত অৰ্থাৎ ছপা মাধ্যমৰ প্ৰতি বেছি আকৰ্ষিত আছিল আৰু এতিয়া আপোনাৰ বৈদ্যুতিক মাধ্যম হৈ ছ'চিয়েল মিডিয়া হৈ মানুহক বিশেষভাৱে তথ্য প্ৰযুক্তিৰ যিটো সংবাদ সুযোগ সোৱাদ এটা গ্ৰহণ কৰি আধুনিক জীৱন যাপন কৰিবলৈ এটা বিস্তৃত সুবিধা পাইছে কিন্তু আগতে এই যে টফলাৰৰ কথাটো ক'লোঁ যে তেওঁ ইয়াৰ মাজতো যদি সাংবাদিকতাক আকৰ্ষিত কৰিব লাগে তেতিয়া তাৰ কাৰণে এনৰিচমেণ্টৰ কথাটো তেওঁ কৈছে এই সমস্যাটো ডব্লিউ ডি শ্বহীদ তেওঁ কেতিয়াবা আমেৰিকানে তেওঁ চিন্তা কৰিছিল কিন্তু তেওঁ উত্তৰ দিব পৰা নাছিল এই টফলাৰে এনৰিচমেণ্ট নকৰিলে যে এই কম্পিটিশ্যনত হেৰি কৰিব নোৱাৰিব কিন্তু মুনীৰ বৰকটকীয়ে কিন্তু অসমীয়া এজন বুদ্ধিজীৱীয়ে তেওঁ কেতিয়াবাই তেওঁ কৈছিল যে আমি টিকি থাকিবৰ কাৰণে সংবাদ মাধ্যমক বিশেষকৈ ছপা মাধ্যমক যদি টিকাই ৰাখিবলগীয়া হয় বৰ্তাই ৰাখিবলগীয়া হয় তাৰ ইয়াৰ উৎকৰ্ষৰ ফালে লৈ যাব লাগিব অৰ্থাৎ ইয়াৰ বিষয়বস্তু কণ্টেণ্টৰ ওপৰত গুৰুত্ব দিব লাগিব এই কথাটো তেখেতৰ আছিল এতিয়া আৰু সেইবিলাক কথা ক'বলৈ গ'লে আৰু বহুত কথা আছে
এই সফল মানুহগৰাকী এনেকৈ ইমান আকৰ্ষিত এজন ব্যক্তিত্ব হিচাপে কিয় অসমীয়া সমাজত স্থাপন হৈছিল আনকি আপোনাৰ ডক্টৰ মহেশ্বৰ নেওগৰ দৰে মানুহে মুনিন বৰকটকী দেউক দেউ বুলি কৈছিল মুনিন বৰকটকী দেউৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিছিল কিহৰ কাৰণে ওখ পাখ বৰ গহীন মানুহ সেইটো কাৰণেতো নহয় ব্যক্তিত্ব সেইটো নহয় এজন ওখ মানুহ লম্বা মানুহ এজন হ'লেই সুন্দৰ বাইকবোৱা নহ'লেই মানুহ সমাজত আকৰ্ষিত হ'ব পাৰে কিন্তু তেওঁৰ কথা বতৰাই মানুহটোক কেনেকুৱা উলিয়াই দিয়ে গতিকে কৈছে যে মুখ্য কথা নোকোৱালৈকে শোভন হৈ থাকে যেতিয়াই কথা কয় তেওঁৰ মুখ্যতাটো ওলাই পৰে মুনিন বৰকটকী এনেকুৱা আছিল ব্যক্তিত্ব যেনেকৈ এজন ডাঙৰীয়া অসমীয়া ডাঙৰীয়া বুলি যাক ক'ব পাৰি তেওঁৰ চিন্তা চৰ্চাৰো তেনেকুৱা আছিল এতিয়া তেখেতৰ মাধ্যম চিন্তাটো বাৰু ওপৰৰ পাইছোঁ উৎকৰ্ষতা আছেই এটা বুদ্ধিদীপ্ত মন মই ইণ্টেলেকচুৱেল বুলি নকওঁ চিন্তাশীল ডিমাণ্ড কাৰণ আজিকালি ইণ্টেলেকচুৱেল শব্দটোৱেই নিকৃষ্ট হৈ পৰিছে এনেকুৱা কিছুমান বুদ্ধিজীৱী নাম লৈ মানুহৰ চলি আছে তাক আপুনি প্ৰকৃতাৰ্থত বুদ্ধিজীৱী বুলি ক'ব নোৱাৰে মই সেইবিলাকক শালিকী বুদ্ধিজীৱী বুলি কৈছোঁ চিঞৰ বাখৰ কৰে শালিকীয়ে নিজক ৰক্ষা কৰিব কাৰণে এই ধৰণৰ আমাৰ অসমতো তেনেকুৱা শালিকী বুদ্ধিজীৱী বহুত ওলাইছে কিন্তু সেই আচল প্ৰকৃত বুদ্ধিজীৱী কেইজন আছে মোৰ মতেৰে ইয়াত বুদ্ধিজীৱী মাত্ৰ এজন বা দুজনৰ বাহিৰে সকলোকে বুদ্ধিজীৱী বুলি কোৱাটো উচিত নহ'ব তেওঁলোকক অন্যক অৱশ্যে একেবাৰে নিন্দা কৰা কথা নহয় প্ৰত্যেকৰে কম বেছি পৰিমাণে এটা অৰিহণা আছে কিন্তু তেওঁলোকে অসমৰ ৰাইজৰ কামতকৈ নিজৰ কামহে বেছি কৰে অৰ্থাৎ বুদ্ধিৰে জীৱ জীয়াই থাকিবলৈ চেষ্টা কৰে এইকাৰণে কেতিয়াবা এটা মনটো বেয়া লাগে যে অসমত চিন্তাশীল মানুহবিলাক লাহে লাহে সংখ্যা তাকৰ হৈ গৈছে এতিয়া এখেতৰ কলমৰ যিটো জোৰ সাংবাদিকতা যিটো মূল কথা লেখা এক্সপ্ৰেছন এই প্ৰকাশ নিজকে প্ৰচাৰ কৰা যিটো কাৰোবাৰ ব্যৱস্থা এইটো তেওঁ কলমৰ জোৰটো মানুহে লিখাৰ মাজেদি প্ৰকাশ পায় আমাৰ অসমত আপোনালোকে মন কৰি দেখিব যে অসমত অসম নিউজৰ দিনৰ পৰা হেমচন্দ্ৰ বৰুৱাৰ দিনৰ পৰা তেতিয়াৰ দিনৰ পৰা এটা অসমীয়া গদ্যৰ বিৱৰ্তন কৰিছে আনকি বেজবৰুৱাৰ দৰে মানুহে ক'বলৈ বাধ্য হৈছিল যে তেওঁৰ অসমীয়া ভাষাটো অসম নিউজৰ পৰা তেওঁ শিকিছে তাৰমানে সংবাদ পত্ৰই মানুহৰ অসমীয়া গদ্যৰ ওপৰত বিশেষ প্ৰভাৱ বিস্তাৰ কৰি আহিছে আজি তাৰপিছত আপোনাৰ সেই এটা সম্পাদকীয় বা ভাষাৰ লিখাৰ এটা বেলেগ পদ্ধতি প্ৰচলিত হ'ল তেনেকৈ গৈ থকাৰ পিছত আপোনাৰ পিছত আপোনাৰ অমিয় কুমাৰ দাস হৰেন্দ্ৰ বৰুৱা বা চন্দ্ৰকুমাৰ আগৰ দিনৰ অসমীয়া দেৱকান্ত বৰুৱা এনেকৈ এটা এটা বেলেগ ধৰণৰ ৰীতি অসমীয়া গদ্য কাগজৰ গদ্য বেলেগ ধৰণৰ বিৱৰ্তন ঘটি আহিছে এতিয়া মুনিন বৰকটকীয়ে কি কৰিলে আমাৰ মূল কথা হ'ল এই যে গদ্যৰীতিৰ বিৱৰ্তন সাংবাদিকৰ মূল কথা হ'ল ভাষা এই ভাষাটোক আশ্ৰয় কৰিবৰ কাৰণে মুনিন বৰকটকীয়ে কি ধৰণৰ ভূমিকা অৱলম্বন কৰিছে আৰু এইটো আধুনিক অসমীয়া সাহিত্যৰ ওপৰত প্ৰভাৱ কি অসমীয়া গদ্যৰ ওপৰত ইয়াৰ প্ৰভাৱ কি এই কথাটো বিচাৰ কৰি চোৱাটো উচিত মই মোৰ বোধেৰে তেখেতৰ যিটো বুদ্ধিদীপ্ত গদ্য তেখেতৰ লিখাৰ যিটো প্ৰাস সেই প্ৰাসটো সকলোৱে কেতিয়াও অনুকৰণ কৰিব নোৱাৰে আমি এতিয়া ধৰক চেষ্টা কৰিছোঁ সদায় কেনেকৈ নিজকে সৰলভাৱে মানুহৰ বোধগম্য কৰিব পৰাকৈ প্ৰকাশ কৰা যায় তেনেহ'লে এইটো প্ৰশ্ন নাভাবিব এইবুলি নাভাবিব যে মুনিন বৰকটকী কি গদ্য কি অবুদ্ধ হৈছিল নেকি টান হৈছিল নেকি নহয় তেখেতে বিষয়বস্তুক ইমান সুন্দৰকৈ বুদ্ধিদীপ্তভাৱে প্ৰকাশ কৰিব পাৰিছিল তেখেতে এটা নিজেই এটা টাইপ ধৰণ হৈ গ'ল অৰ্থাৎ দৃষ্টান্ত তেখেতৰ গদ্য লিখা প্ৰয়াসবিলাক এটা ইংৰাজী ধৰ্মী অৰ্থাৎ ইংৰাজী ষ্টাইলৰ ষ্টাইল ইজ দি মেন তেওঁৰ লেখাৰ ধৰণৰ পৰাই মানুহটো ওলাই পৰে তেওঁ যদিও ইংৰাজী ধৰ্মী লিখে কিন্তু বেচিকেলি অসমীয়া মানুহ মূলতঃ অসমীয়া মানুহ আজি সেই ৰীতিৰ মানুহ নাই ইয়াৰ পিছত আপোনাৰ
আপোনাৰ ইয়াৰ পিছত আপোনাৰ চন্দ্ৰপ্ৰসাদ আগু শইকীয়াই এটা বেলেগ ৰীতি আনিবলৈ চেষ্টা কৰিছিল কিন্তু তেওঁ এইটো চলাই নিব নোৱাৰিলে আৰু এতিয়া আজিকালি অসমীয়া গদ্যৰটো কোনো থেৰুৱেই নাই বিদতৰুৱা হৈ পৰিছে গতিকে আপুনি ক'ব নোৱাৰি এই যে স্কুলটো এই যিটো গড বেজবৰুৱা দিনৰ পৰা আৰম্ভ হৈছিল সেই গডটো পিছলৈ আপোনাৰ মানুহে চেষ্টা চলাই আহিছে এইকাৰণে কাৰণ ই লাহে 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 এটা বিশেষভাৱে মানুহৰ কথাৰে অৰ্থাৎ চলিত ভাষাৰ দ্বাৰা চলিত কথাৰে মানুহক ওচৰলৈ যোৱাটো এটা দায়বদ্ধ হৈ পৰিল ইয়াৰ মাজত দেৱকান্ত বৰুৱাই এটা বেলেগ ৰীতিৰে অসমীয়া সাংবাদিকতাৰ ভাষা সাংবাদিকৰ ৰীতি এইটো প্ৰৱৰ্তন কৰিবলৈ চেষ্টা কৰিছিল দেৱকান্ত বৰুৱা সেইকাৰণে এটা বেলেগ ধৰণৰ টেন্স চিটাৰ বুলি তেওঁ ক'ব পৰা যায় সেই ধৰণত কীৰ্তিনাথ হাজৰিকাই এটা বেলেগ চেষ্টা কৰিছিল এইটো অসমীয়া সেইটোৰ লগত বেজবৰুৱা আৰু বেজবৰুৱা গতিকে অসমৰ সাংবাদিকতাৰ ভাষা যিটো গদ্যৰ সেইটো এটা বেজবৰুৱাৰ লাইনত চলি আহিছে আজিলৈকে আৰু আমিও এটা অক্ষমভাৱে এই ৰুৰিটো এই হেৰিটো চেষ্টা কৰি আছোঁ আৰু অনুৰোধা বোলক আপোনাৰ লক্ষ্মীনাথ ফুকন বোলক কীৰ্তিনাথ হাজৰিকাই অলপমান বেলেগ ধৰণৰ লেংগুৱেজৰে দিছিল কিন্তু এটা কথা ইয়াৰ মাজতে দেৱকান্তৰ পিছতে অসমীয়া গদ্যৰীতিত তিলক হাজৰিকাই যোগেশ দাসে এটা বেলেগ ধৰণৰ এটা ব্যংগ সাহিত্যৰ যোগেদি তেখেতে বেলেগ ধৰণৰ গদ্য ৰীতি এটা সম্পাদকীয়বিলাকত চেষ্টা কৰিছে কিন্তু মুনীন বৰকটকীয়ে যিবিলাকেই লিখিছে মোৰ কাগজতো মই আজি অসম কাকতত তেখেতে মোৰ দৃষ্টিত বুলি কিছুমান কথা প্ৰবন্ধ লিখিছে সেইবিলাকত তেওঁ মুনীন বৰকটকী ডাঙৰীয়াৰ তেখেতৰ মনটো প্ৰকাশ পাইছে কিন্তু গোটেই মাধ্যমটোৱেই তেখেতৰ এটা লিখাৰ এটা অসমীয়া গদ্যৰীতিটো এটা বেলেগ ঠাচ তেওঁৰ আছিল সেইটো যদিও ইংৰাজী ধৰ্মী বুলি কৈছোঁ মই কিন্তু এটা বেলেগ ধৰণৰ তাৰ এটা আনন্দ বুদ্ধিদীপ্তিৰ কাৰণে তাৰ এটা বেলেগ ধৰণৰ পঢ়িলে বেলেগ ধৰণৰ আনন্দ পোৱা যায় আৰু আজিকালি সেই ধৰণৰ লেখা সাধাৰণতে পোৱা নাযায় এতিয়া এই ধৰণৰ ডাঙৰীয়াগৰাকী সাংবাদিকতাৰ কাৰণে কি ধৰণৰ প্ৰেৰণা আমাক যোগাইছিল এই কথাটো ভালদৰে বিচাৰ হোৱাটো দৰকাৰ আৰু সেই বিচাৰ কৰিলে তেখেতৰ লেংথ অফ ছাৰ্ভিচেই তেওঁ কিমান দিন কাগজৰ লগত বা জড়িত হৈছিল নহয় তেওঁৰ কিমান গভীৰতাৰে কিমান আন্তৰিকতাৰে এই দেশখনক ভাল পাইছিল এই অসমীয়া মানুহৰ প্ৰতি কি ধৰণৰ ভাল পাইছিল সেই কথাবিলাকো ইয়াত বিচাৰ হ'ব লাগে আৰু বিস্তৃতভাৱে তাৰ মাজত তেওঁৰ ব্যক্তিত্বৰ বিষয়ে বিশ্লেষণ হোৱাটো মূল্যায়ন হোৱাটো মই বিচাৰোঁ তেখেত সাংবাদিক হিচাপে এখন কাগজৰ সম্পাদক হ'লে হয়তো ভাল পালোহেঁতেন ডাঙৰ দৈনিক কাগজৰ তেওঁ আমাৰ জীৱনত আজিৰ স্বামে হয়তো তেনেকৈ ধৰণৰ তেখেতক নেপালে মাজতে এখন কাগজৰ দৈনিক কাগজৰ সম্পাদক হ'বলৈ তেখেতক আহ্বান কৰিছিল কিন্তু কিবা কাৰণত নহ'লগৈ কিন্তু নহ'লেও অসমীয়া সাংবাদিক জগতৰ পৰা তেখেতক বিচ্ছিন্ন কৰি আঁতৰাই চাব নোৱাৰি তেখেত অবিচ্ছেদ্য অংগ অসমীয়া সাংবাদিকতাৰ তেখেতৰ লেখা চিন্তা বিশ্লেষণ তেখেতৰ গদ্যৰীতি এইবিলাক সদায় মানে চিৰস্মৰণীয় হৈ থাকিব অকণমান আৰু অকণমান যোগ দিবলৈ মন গৈছে তেখেতৰ কলমৰ বুদ্ধিদীপ্ততা থাকিলেও মানুহৰ প্ৰতি বা সমাজৰ চিন্তাৰ এটা ৰম্যতা এটা মুকলিকৈ মানুহে ৰসবোধ ৰসগম্য ৰসবোধটো কেনেকৈ মানুহৰ কাষলৈ গতিকে খুব সৰলভাৱে তেখেত লিখিবলৈ চেষ্টা কৰি কাৰণে ৰম্যৰচনা অসমৰ ৰম্যৰচনাৰ যিটো ৰীতি তেখেতে এটা তাত বেলেগ ধৰণে প্ৰচাৰ কৰিছে প্ৰৱৰ্তন কৰিছে আৰু সেইকাৰণে আবাহনত যে আপোনাৰ যিটো
এটা কনফিউশন বুলি যদি লিখিছিল এইটো এটা গোটেই সেই কথাখিনি পঢ়িলে তেখেতৰ মানসিকতা তেখেতৰ জাতীয়বোধ তেখেতৰ বিশ্লেষণ শক্তি এইবিলাক সুন্দৰকৈ প্ৰকাশ পায় গতিকে আৱাহনৰ লগত তেখেতো বিশেষভাৱে জড়িত হৈছিল আজি এই ধৰণে তেখেতে গোটেই অসমীয়া জাতীয় জীৱনলৈ এটা বিশিষ্ট বৰঙণি সাংবাদিকতাৰ মাধ্যমত দি গৈছে কিন্তু সেই সাংবাদিকতা গভীরতা চিন্তা বিশ্লেষণ দূরদৃষ্টি এইবিলাকে সদায় একটা অনন্য রূপ ধারণ করে একটা প্রেরণার সম্বল হয়ে থাকিব মুনীন বৰকটকী ডাঙরিয়া অসমীয়া সাংবাদিকতার ভেরি ভেরি ইম্পর্টেন্ট পার্সোনালিটি তেখে নিজেই একটা টাইপ হৰেণ কুলিতে মানে বিজ্ঞানৰ হেৰিটো তেখেতৰ লেখাৰ বিষয়ে মোৰ অৱশ্যে এই বিষয়টোৰ ভিতৰত নাই কাৰণে মই ক'ব খোজা নাই কিন্তু হ'লেও চমুকে কোৱাটো ভাল হ'ব কাৰণ মই কৈছোঁ জাৰ্ণেলিজিম ইজ এন আৰ্ট অফ এক্সপ্ৰেশ্যন যদি হয় এক্সপ্ৰেশ্যন অফ মাইণ্ড মানুহৰ মনৰ বিকাশ য'ত প্ৰকাশ পায় মনৰ পৰিচয় য'ত পোৱা যায় সেয়ে সাংবাদিকতা বীৰেণ বৰকটকী অ' কি চৰি মুনীন বৰকটকী তেখেতৰ গ্ৰন্থৰাজি প্ৰবন্ধৰাজি এতিয়া সংকলিত হৈছে তেখেতৰ যিটো ব্যক্তি মানে গ্ৰন্থ তাত সৰু সৰু মানুহৰ বিষয়ে তেখেতে লিখিছে গতিকে তেখেতৰ ব্যতিক্ৰম ন কি অঁ বিস্মৃত ব্যতিক্ৰম নামৰ গ্ৰন্থখনি এটা বেলেগ ধৰণৰ আমি চালেই তেখেতৰ মানুহৰ প্ৰতি আগ্ৰহ তেখেতৰ মানুহৰ প্ৰতি শ্ৰদ্ধা সামাজিক দায়বদ্ধতা মানৱীয়তা এই কথাটো ভালকৈ উপলব্ধি কৰিব পাৰি হ'ব দিয়ক আৰু কিবা কিবি বৰকটকী ডাঙৰীয়াৰ সাংবাদিকতা আৰু তেখেতৰ ব্যক্তিত্বৰ বিষয়ে ক'বলৈ গ'লে এতিয়া এটা কথা মনলৈ আহিছে অৱশ্যে আইনাৰ ঘৰত থাকি আনলৈ দলিল মৰা বৰ দিগদাৰ তথাপিও আজি যিটো সাংবাদিকতাৰ অৱস্থা সেই অৱস্থাৰ মাজত মুনীন বৰকটকীৰ কথালৈ মনত পৰিছে তেখেতে এক প্ৰকাৰৰ ৱাটষ্টক বুলি যদি কয় চোকা প্ৰহৰী সেই প্ৰহৰীৰ ভূমিকা তেখেতে লৈছিল আৰু সেইকাৰণে অলপমান বিস্তৃতি দেখিলেই মোৰ দৃষ্টিত যিটো চিৰিজ ওলাইছিলে ওলাইছিলে আজিৰ অসমত তাত তেখেতে যথেষ্টখিনি ইংগিত দিছিল আৰু কৰিছিল আনকি আমাৰ খুব নামী সাংবাদকৰ বিষয়েও তেখেতে মুকলিভাৱে তেখেতে আলোচনা কৰিছিল আৰু আজি সাংবাদিকতাৰ যিটো স্খলন যিটো এই মূলতে যে আমাৰ আৰু সি যে আমাক বিশ্বাসযোগ্যতাটো হেৰুৱাই পেলাইছে আমি জনসাধাৰণৰ পৰা ক্ৰমান্বয়ে যে আঁতৰি আহিছোঁ এই কথাটো দেখিলে তেওঁ নিশ্চয় আমাৰ অসমে জাতীয় জীৱনৰ এজন চোকা প্ৰহৰী বৰকটকীয়ে নিশ্চয় অতিশয় দুখ পালেহেঁতেন যি হওক তেওঁ মই আগতেই কৈছোঁ যে তেখেতক আমি এজন এটা চিৰকালৰ অসমীয়া সাংবাদিকৰ অত্ৰ সাংবাদিক যি সাংবাদিকতাৰ চিৰকালৰ প্ৰহৰী বুলি আমি বা প্ৰেৰণা পুৰুষ বুলি আমি গণ্য কৰিম